नमस्कार सकलोके कि खबर आपनालोकर आशा करू सकलोरे ভাল आरो मोर अन्य अति नतुन भिडिओले आपनालोक सकलोके पुनरबार स्वागतम जनाइसु मोर एटा बासु पाली आसे इते मय बासु बुली मातु बासु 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 केने कय साइसे सब आजी आमार घरत आलोही आहिबो हे कारणे पापाय फुरी पुरा डांगोर मास एजनी मारि आनिसे डांगोर माने बहुत डांगोर दे मोबाइलत खरु हे लागिसि देखिबोले रियलत जन बहुत डांगोर मास जनी इमाने डांगोर मास जनी माये के बेगेत हातेरे जुखि साइसे साउंटे साउंटे गुधलाई होल आरु मयो साकी गस जलाई दिलो एतिया मय गुधला साकी जलाई ललु आरु एतिया कुनोबा आमा घर आही आसे कुन आही आसे भिडियो खेखले के साले हे गम पाबो तो एनके नकौ डायरेक्टली देखवाम हे कुन आही आसे एया आलोही कइसिलु जे मा हत आहिसे আমি মানে পৰহিলৈ গুৱাহাটীলৈ যামগৈ সেইকাৰণে মাহঁতে আমাক চাবলৈ আহিছে এয়া মাছ আহিছে মাছ বনাইছো এফালে লোকেল মাংস এফালে ব্ৰইলাৰ মাংস ভাজি আছে মানে এইখিনি শুকান শুকানকৈ খাম আৰু বিনছ ভাজি এতিয়া আৰু খোৱাৰহে কথা মাহত ভাত খাবলে বহিলে আৰু চাৰুজনে কথা পাতি একেলগে ভাত খাই ললে পিছদিনা মাহঁত ভাতত খাই যাবলৈ ওলালে আজি আমি যাবলৈ ওলালো আমাক থবলৈ বুলি পাপা আৰু দাদা গৈছে ইমান দিন ঘৰত থাকিলো তাত গৈ যে ঘৰৰ কথা বহুত মনত পৰিব ট্ৰেইনো আহিলে আৰু পাপাহঁতে আমাক ট্ৰেইনত তুলি ঘৰলৈ উভতি গ'ল गरम पूरी सब्जी तो एतिया हि आमी आमी लामडिं आरो एतिया रोमान भुख आइसे तो बाटा खाम नै आ चिप्स आनसे आलु ए आनसे डोसा ডোসা খাই ললো পিছত ট্ৰেইনখন বহুত সময় ৰখি আছিলে সেইকাৰণে ভিতৰত বহুতে বহুতে আমনিয়ে লাগিছিলে সেই বাহিৰতে গৈ অলপ খোজকাঢ়ি আহিলো প্ৰায় 8:30 মানত আমি গুৱাহাটী ষ্টেচন আহি পালোঁ আৰু তাৰ পাছত তাৰ পৰা উবেৰ বুক কৰিলোঁ আৰু উবেৰ অহাৰলৈকে আমি তাতে ৰখি আছিলোঁ পিছত উবেৰ আহিলে আৰু আমি ৰুমলৈ বুলি আহি থাকিলোঁ আমাৰ ৰুম আহি পাওঁতে পাওঁতে প্ৰায় 9:30 মান বাজিলে
আৰু এইটোৱে আছিল আজিৰ ভিডিঅ'। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। আকৌ লগ পাম বেলেগ এটি নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।